नमस्कार বন্ধুসকল, আজি মই আপোনালোকৰ ওচৰত এনেকুৱা এডাল মহত বন ঔষধি গছ দেখুৱাম যিডাল গছৰ পাতৰ ৰস খালে বহুত উপকাৰ হয়। আপোনালোকে চাই থাকক, এডাল গছ দেখিছেনে? মহানিমুৰ পাতৰ নিচিনা গছডাল আপোনালোকে দেখিছে, ভালকে চাওক। পাতবিলাক কিন্তু মহানিমুৰ পাতৰ নিচিনা। এইডাল গছ, এই গছডালৰ নাম হ'ল নৰসিংহৰ গছ। এই গছডালৰ নাম হ'ল নৰসিংহৰ গছ। ইয়াৰ কি কি বন ঔষধি গুণ আছে আপোনালোকক মই জনাই আছোঁ ভিডিঅ'ৰ জৰিয়তে, চাই থাকক। এই নৰসিংহৰ পাতৰ ৰস, আপোনাৰ যদি গেষ্ট্ৰিক বেমাৰ থাকে, গেষ্ট্ৰিক পেটত যদি গেছ হৈ থাকে, আপুনি প্ৰত্যেক দিন ৰাতিপুৱাই খালি পেটে উঠি দুই চামুচ বা তিনি চামুচমান ইয়াৰ ৰস যদি আপুনি আপোনালোকে খালি পেটে খায়, আপোনাৰ গেষ্ট্ৰিক নাইকিয়া হৈ যাব। মিনিমাম আপোনালোকে এসপ্তাহ খাই চাব লাগিব। এই নৰসিংহৰ পাতৰ যি গেষ্ট্ৰিক বেমাৰৰ মহ ঔষধি গুণ, মই আপোনালোকক গেৰাণ্টি দিছোঁ। আপোনালোকে সাতদিন খাই চাওক তেনেকুৱা হৈছিল গেষ্ট্ৰিক বেমাৰ, মই এনেকুৱা গেছ হয় পেটত, মোৰ নিম্নগামীও হৈছিল, ঊৰ্ধগামীও উগাৰ আহিছিল। গতিকে মোৰ এজন ককায়ে মোক এই বুদ্ধিটো দিছিলে, প্ৰত্যেক দিন ৰাতিপুৱাই মোক তিনিটা চাৰিটাকৈ এই নৰসিংহৰ পাত খালি পেটে থকা অৱস্থাত সবাই সবাই এক গিলাচ পানীৰ লগত খাব দিছিলে। তেতিয়া কিন্তু মই এসপ্তাহমান খোৱাৰ পাছত মোৰ সম্পূৰ্ণ গেষ্ট্ৰিক বেমাৰ নাইকিয়া হৈ গৈছে। আজিও মোৰ নাই, আজি মোটামুটি বিশ বছৰমান হ'ল মোৰ গেষ্ট্ৰিকত ট্ৰাবলে নাই। গতিকে আপোনালোকে কি কৰিব, ৰাতিপুৱাই খালি পেটে তিনি চাৰিটা পাত সবাইও খাব পাৰে এক গিলাচ পানীৰ লগত, আন নাইবা ইয়াৰ ৰস হ'লে তিনি চাৰি চামুচমান ৰস হ'লে আপোনালোকে খাব, গেষ্ট্ৰিক একদম নোহোৱা হৈ যাব। গতিকে আপোনালোকে খাই চাব আৰু প্ৰমাণ কৰিব। লগতে আৰু কি কি বন ঔষধি গুণ আছে মই আপোনালোকক দেখুৱাই আছোঁ, ভালকৈ চাব। নৰসিংহ পাত এক নম্বৰতে হ'ল ৰক্তহীনতা আৰু দাঁতৰ পায়ৰীয়া ৰোগ ভাল কৰে। দাঁতৰ যি পাৱৰীয়া ৰোগ হয় সেই ৰোগো ভাল কৰে, ৰক্তহীনতাও ভাল কৰে। তাৰপাছত ভৰিৰ যদি গেৰুৱা ফাটে অৰ্থাৎ গৰা ফাটে, তাৰপিছত আচিনা মাহেকীয়া যদি অনিয়মীয়া হয়, এনেকুৱা ৰোগ এই নৰসিংহৰ মানে পাতে ইয়াৰ ৰসে তাৰ মানে নিৰাময় কৰে। তাৰপাছত আপোনালোকে চাব, যদি আপোনালোকৰ হেৰি হয়, গাৰ বিষ হয়, হাঁফানি জ্বৰ হয়, মেলেৰিয়া যদি হয়, পানী লগা জ্বৰ যদি হয়, তেতিয়াহ'লে আপোনালোকে কি কৰিব, জালুক অৰ্থাৎ গুৰমৰিচৰ লগত নৰসিংহৰ পাত একেলগে আপোনালোকে ৰান্ধি খাব, বহুত উপশম পাব। তাৰোপৰি ইয়াৰ বন ঔষধি গুণ আছে কি, ই কিন্তু চকুৰ দৃষ্টিশক্তিও বঢ়ায়, ই চকুৰ দৃষ্টিশক্তিও বঢ়ায়। নৰসিংহৰ পাত বহুমূত্ৰ ৰোগৰ পথ্য প্ৰমেহ ৰোগতো খালেও ভাল উপকাৰ হয়। গতিকে আপোনালোকে নৰসিংহৰ পাত খাই চাব, বহুত ৰোগৰ পৰা আপোনালোকে উপশম পাব। গতিকে মই ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। ইয়াৰ পাছত আৰু কি কি গছ গছনিৰ মহ ঔষধি গুণ আছে মই পিছত আৰু আপোনালোকক ভিডিঅ' বনাই দেখুৱাম। বন্ধুসকল, মোৰ নৰসিংহ গছৰ বন ঔষধিৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় জনাব। যদি ভাল পায় তেতিয়াহ'লে মোৰ কমেণ্ট বক্সত আপোনালোকে জনাব বুলি আশা কৰিলোঁ। লগতে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক এটা দিব, যিসকলে ছাবস্ক্ৰাইব কৰা নাই সেইসকলে ছাবস্ক্ৰাইব কৰিব। এইখিনি কৈ আজি ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।